তো বন্ধুসকল আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে দুখনমান ফটো দেখাওঁ আৰু ফটো দুখন আপোনালোকে চাই লওক, চাই লোৱাৰ পিছত মই ভিডিঅ'টো আৰম্ভ কৰিম। ফটোখন চাই কেনে পালে আৰু যদি আপোনালোকে এনেকুৱা ধৰণৰ ফটো বনাব বিচাৰে তাৰ কাৰণে আপোনালোকৰ এটা এপৰ প্ৰয়োজন হ'ব। এপটোৰ নাম হৈছে আপোনাৰ ফেচ এপ। আপুনি এপটো কিদৰে ডাউনলোড কৰিব আৰু কিদৰে আপুনি ফটো এডিট কৰিব মই সকলোখিনি দেখাই যাওঁ। তো ভিডিঅ'টো আৰম্ভ কৰিছো। তো মই এপটো ডাউনলোড কৰিবলৈ প্লে ষ্টৰত যাব। প্লে ষ্টৰত গৈ পেলাই আপুনি চাৰ্চ বাৰত চাৰ্চ কৰিব ফেচ এপ বুলি আপুনি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত যিটো ফাৰ্ষ্টত যিটো এপ পাইছে এপটো আপুনি ডাউনলোড কৰি ল'ব। মোৰ ডাউনলোড কৰা আছে, তো মই অপেন কৰিছো। কণ্টিনিউটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত যিটো আপোনাৰ দেখিছে একচেপ্ট অল সেইটো আপুনি ক্লিক কৰিব। তো আপুনি নেক্সট কৰিব। নেক্সট কৰাৰ পিছত ইয়াত দেখাই আছে, দেখিব এইটো মানে প্ৰ' ভাৰ্চনটো আপুনি ল'ব পাৰে। দেখাই আছে আপুনি প্ৰ' ভাৰ্চন ল'ব নালাগে, মই খালি ফ্ৰীতে দেখাম। তাৰ কাৰণে আপুনি যিটো চাইডত দেখি আছে ডাটা চিনটো দেখাই আছে সেইটো আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি প্ৰথমতে ইয়াত আপোনাৰ পাৰ্মিশ্যন কেইটা এলাউ কৰিব লাগিব। তো আপুনি এলাউ কৰিব, তেতিয়াহে আপোনাৰ ফটোখন ইয়াত আহিব। তো এলাউ কৰাৰ পিছতে আপুনি ইয়াত গেলাৰী পাই যাব। তো গেলাৰীৰ পৰা আপুনি ফটো এখন লৈ ল'ব। মই ফটো এখন ক্লিক কৰি পেলাই এগ্ৰি কৰিছো। তো ফটোখন ইয়াত আহি গৈছে। এতিয়া আহি যোৱাৰ পিছতে আপুনি ইয়াত বিভিন্ন অপশ্যন পাব। মই ইয়াত আপোনাৰ ফ্ৰী কেইটাহে দেখুৱাম, প্ৰ'টো নেদেখাওঁ। ইয়াত প্ৰথমতে যিটো আছে ইমপ্ৰেছন সেইটো আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি এটাহে আপোনাৰ ফ্ৰী ভাৰ্চন পাব, বাকীকেইটা আপুনি প্ৰ' ভাৰ্চন। তো আপোনাক যিটো ফ্ৰী দেখিছে হলিউডটো লিখা আছে সেইটো আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত অকণ পিছত দেখিব আপোনাৰ যিখন মানে ফটো দেখিছে অলপ চেঞ্জ হৈ গৈছে। সেই তাৰপিছত আপুনি এইটো এপ্লাই কৰিব পাৰে বা এপ্লাই নকৰিব পাৰে। মই নেক্সটত দেখাই যদি কেঞ্চেল কৰি ছেকেণ্ডৰ অপশ্যনটো আছে স্ক্ৰীন। ইয়াত স্ক্ৰীনটোতো আপোনাৰ এটাই অপশ্যন পাব, এইটো মই দেখাই আছো। ইয়াত দেখিছে স্ক্ৰীনখন আপোনাৰ কেনেকুৱা হৈ গৈছেগৈ। এইটো এটা হৈ গ'ল, কেঞ্চেল কৰিছো। তাৰপিছত স্মাইলি ফেচ, ধৰক আপুনি মানুহজনক হহুৱাব বিচাৰে, কোনোবা এজন মানুহ যে হহা নাইকিয়া, এই ফটোখন মই তাক হহা কৰি দিম। মই দেখাইছো যোনটো ক্লাছিক লিখা আছে সেইটো ক্লিক কৰিছো। অলপ সময় ৰ'ব, তাৰপিছত দেখিব। তো দেখিলে মোৰ ফটোখন কেনেকুৱা হাঁহিমুখৰ হৈ গৈছে। মই হহা নাছিলো, কিন্তু ফটোখন চাওক কেনেকে আপোনাৰ হাঁহি পেলাই উঠি গৈছে। তাৰপিছত আপুনি নেক্সটত পাব চাইজটো আপুনি মিলাব পাৰে। তো আপুনি চাইজটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াত দেখিছে কিবা ধৰণৰ চাইজ পাব। ইয়াত আপুনি মাত্ৰ দুটা অপশ্যন পাব, মানে দুটা ফ্ৰী পাব। মই দেখাই আছো। এটা হ'ল আপোনাৰ বিগ নোজ, দেখিলে মোৰ নাকটো কিমান ডাঙৰ হৈ গৈছে। আপোনাৰ ইয়াত এইটো 1 নম্বৰ 2 নম্বৰ কৰি ল'ব পাৰে আপুনি। 4 নম্বৰত নাকটো কিমান ডাঙৰ হৈ গৈছে দেখিছে। তাৰপিছত বিগ ফেচ এইটো ক্লিক কৰিছো। চাওক মোৰ মুখখন কেনেকুৱা অদ্ভুত হৈ গৈছে। পাৰে আপুনি 3 নম্বৰ পাৰে, আপুনি 2 নম্বৰ পাৰে, এনেকে সলাই ল'ব পাৰে। আপুনি ইয়াত যিটো চাইজ বনাই ল'ব পাৰে। তাৰপিছত আপুনি ইয়াত পাব এটা হেয়াৰ ষ্টাইল, এইটো আপুনি ক্লিক কৰিব। তো আপুনি ইয়াত আপোনাৰ ইয়াতো দুটাই পাব, মানে দুটা ফ্ৰী পাব, বাকীকেইটা প্ৰ' হয়। তো আপুনি এইটো ছেকেণ্ডটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত দেখিছে মোৰ চুলিটো কি হৈ গৈছে। নেক্সট মই এবাৰ লংটো দেখাই আছো। এয়া চাওক কিদৰে দেখা গৈছে। মানে আপুনি এনেধৰণৰ আপোনাৰ ফটো বনাই আপোনাৰ বন্ধুজনক শ্বেয়াৰ কৰিব পাৰে। তো এইটো হৈ গৈছে, কেঞ্চেল কৰিছো। নেক্সট আছে আপোনাৰ দাঢ়িৰ কাৰণে, এইটো আপুনি দাঢ়ি লগাব পাৰে। তো মই ফুল বডিত দাঢ়ি লগাই দেখাইছো। চাওক আপোনাৰ দাঢ়ি হোৱাৰ পিছত কেনেকুৱা দেখা গৈছে। আৰু বাকীকেইটা প্ৰ' আছে, আপুনি লওঁ বুলি ক'লে ল'ব পাৰে। কেঞ্চেল কৰিছো। তাৰপিছত আপোনাৰ হেয়াৰ কালাৰ, ইয়াত আপুনি চুলি কালাৰ সলাব পাৰে। তো মই ইয়াত দেখাই আছো ব্ৰাউন কালাৰ কৰি পেলাই। দেখিছে কিদৰে কালাৰ হৈ গৈছে। মোৰ দুটা অপশ্যন পাইছো, মানে দুটা আপোনাৰ ফ্ৰী পাইছো। তাৰপিছত আপোনাৰ এক্স মানে আপোনাৰ বয়সটো, এইটো আপোনাৰ ফ্ৰী আকৌ বহুত আছে। চাওক এই গোটেইকেইটা ফ্ৰীয়ে পাব। আপোনাৰ বয়সটো কমাব পাৰে, বঢ়াব পাৰে। মই দেখাই আছো এফালৰ পৰা। এইটো এটা হৈ গ'ল য়ংটো, দেখিছে কেনেকুৱা দেখা গৈছে। তাৰপিছত একেবাৰে ষ্টাইল দেখাই আছো মই আপোনাক। যদি মই এয়া চাওক মোৰ ষ্টাইলটোৰ ফটো কেনেকুৱা হৈ গৈছে। চাওক এইটো মানে মোৰ সৰু কালৰ ফটো হৈ গৈছে। তাৰপিছত অকণ আগলৈ আহিছো। চাওক এখন ফটো কেনেকুৱা গৈছে। আৰু একেবাৰে আপোনাৰ মই অলপ বয়সস্থ কৰি দিওঁ। এয়া চাওক কিদৰে দেখা গৈছে। আৰু ফটোখন আপোনাৰ একজেক্টলি বনে, মানে আপুনি দেখিলে নকব যে এইখন আপোনাৰ মানে বনোৱা ফটো। একদম একজেক্টলি ৰিয়েল টাইপৰ দেখা যাব। তাৰপিছত আপোনাৰ এইটো দিব ওল্ড। ইয়াত দেখিছে চাওক কিদৰে দেখা গৈছে। মানে মুঠতে আপুনি ইয়াত যিকেইটা ফটো আপুনি বনাব
আপুনি চাব পাৰে ফটোখন একদম ক্লিয়াৰ হয়, মানে আপোনাৰ কোনো পধ্যে মানুহে নক'ব যে এইখন ফটো আপোনাৰ মানে আপুনি এডিট কৰা, একদম ছেম টু ছেম হয়। তো আপুনি ইয়াত যিটো এপ্লাই কৰিব, এপ্লাই কৰাৰ পিছত আপুনি ছেভ কৰিব, ছেভ কৰাৰ আপোনাৰ ফটোখন গেলাৰীত ছেভ হৈ যাব। মুঠতে আপোনাৰ এইটো মজাৰ এপ, মানে আপুনি ফাণ্ডৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে। আপোনাৰ ল'ৰা ছোৱালীক আপুনি দেখাব পাৰে যে আপোনাৰ চাওক মোৰ ফটোখন কেনেকৈ বনাই দিছোঁ। মুঠতে মানে এইটো এটা ফান টাইপ হয়। তো ইয়াত ফিল্টাৰ পাব আৰু বহুত অপশ্যন আছে, বেকগ্ৰাউণ্ড আছে, বেকগ্ৰাউণ্ডটো মই দেখাই আছোঁ। বেকগ্ৰাউণ্ডত আপুনি চাব পাৰে, এয়া মোৰ এয়া চাওক বেকগ্ৰাউণ্ড চেঞ্জ হৈ গৈছে, একদম ফটককৈ চেঞ্জ হৈ যায়। এয়া চাওক আপুনি ফটোখন অকণমান মিলাই ল'ব পাৰে, চাওক বেকগ্ৰাউণ্ড একদম তৎক্ষণাত চেঞ্জ হৈ গৈছে, এয়া চাব পাৰে। আৰু বিভিন্ন অপশ্যন আছে, আপুনি চাব পাৰে ইয়াতে। তো আপুনি ইয়াত মানে বিভিন্ন ধৰণৰ আপুনি বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰে, তো আপুনি কৰি ল'ব। তো সকলোখিনি হোৱাৰ পিছতে মই আপোনাক ছেভ কৰি দেখাওঁ, মানে প্ৰত্যেকটো মই দেখাই আছোঁ। তো ইয়াৰে এখন মই এপ্লাই কৰিলোঁ। এপ্লাই কৰাৰ পিছত আপোনাৰ এইটো এপ্লাই হৈ গৈছে। তাৰপিছত আপুনি ইয়াত যিটো ছেভটো আপুনি ক্লিক কৰিব, তো আপোনাৰ এতিয়া ফটোখন ছেভ হৈ গৈছে। তাৰ লগতে আপুনি ইয়াত এনিমেশ্যন কালেকশ্যন পাৰে, মানে এনিমেশ্যন দিব পাৰে। মইতো ক্লিক কৰিছোঁ, ইয়াত দেখিছে আপোনাৰ এনিমেশ্যন আহিছে। আপুনি এনিমেশ্যন হিচাপেও ফটোখন আপুনি শ্বেয়াৰ কৰিব পাৰে, মানে আগৰ ফটোখনৰ লগত আপোনাৰ এনিমেট হৈ যাব। তো আপুনি এইটোও পাৰে। তো বন্ধুসকল, ভিডিঅ' চাই কেনে পালে কমেণ্ট কৰি জনাব। লগতে যে চেনেলটো নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেকুৱা এটা ভিডিঅ' সদায় পাই থাকিব। লগতে বেল আইকনটো দবাই দিব, যাতে মই যদি ভিডিঅ' দিওঁ আপোনালোকে ফাৰ্ষ্টতে পায়। তো আজিলৈ ভিডিঅ' মানে আছিল। তো আজিলৈ বাই বাই।